Rati tu punya zona, pasan sambul. Rati pun utiye gusia hisap. Iya gusia so, fast deh fast so. Ahe tu pasta pasat eh so, tu punya hoti beri. Utai rati travel korea hisap. Korba hisap? Eh Dhobri mana? Pasan fast deh, pertama tu so sambul asalnya, berbeza pranto pun loko kalah hisap. Kami rati pun bhagor pura, berbeza dorko kalah hisap. Kami kotha pura pati pula sesta korsi hotel loko, Dhobri pura asalnya hotel loko hisap. Bangai gawat pura hotel loko hisap. Central malah hotel loko hisap. Uposit korsi. Aro ini muda jitu pori bek, mau akuman pori bek tu dekho kalau mau sesta korsi. Hemanto yar pori bek tu dekho hisap. Ya central malah gua hati central মৰ ভিতৰৰ পৰিবেগ ইতে মধ্যে পাঠান সবলৈ বহু অনুৰাগী আহি উপস্থিত হৈছে আৰু এই ছবিখনক লৈ বহু বিতৰ্ক হৈছিল বহু বিতৰ্কৰ সূত্ৰপাত হৈছিল এই ছবিখনক লৈ আসলে বজৰং দলে বেনাৰ পোষ্টাৰ জ্বলাই দিয়া কাৰ্য তেওঁলোকে সম্পাদন কৰিছিল কিন্তু তাৰ পাছত দেখিবলৈ পাইছো এনে ধৰণে ইটা লোকসকল আহিছে আৰু তেওঁলোকে সেন্ডেল মলৰ ভিতৰ তেওঁলোকে এনে ধৰণে আহি সবলৈ তেওঁলোকে অনুৰোধ কৰাইছে আৰু এয়া ভিতৰৰ পৰিবেগটো মই অকণমান দেখাবলৈ চেষ্টা কৰিছো ইয়া সেন্ডেল মলৰ ভিতৰৰ পৰিবেগ আৰু তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিবলৈ যেতিয়া দিয়া নাই তেওঁলোকৰ কিছু সেন্ট্ৰেল মল কৰ্তৃপক্ষ কিছু তেওঁলোকে নিষেধাজ্ঞা জাৰি কৰিছে ভিতৰত আমি প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই কিন্তু বাহিৰৰ পৰা আমি যিমানখিনি পাৰো দৃশ্য দেখাবলৈ চেষ্টা কৰিছো যি অকল অনুৰাগী আছে আমি পুনে পুনে তেওঁলোকৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিছো ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' দাদা চাওঁ কেনেকুৱা লাগে চাই লওঁ চাই লওঁ বহু বিতৰ্ক হৈছিলে পাঠানক লৈ তাৰ পাছত কিন্তু মানুহ বহুত হৈছে অঁ বিতৰ্ক বহু হ'ল মানুহ কিন্তু বহু আহিছে ইয়েছ ইয়েছ First day, first show. Yes. First day, first show. Pathan. Badsha. Kurpa hai se, kurpa. Ha? Kurpa hai se. Engrabari. GS Road, GS Road. Moza, moza. Rati tu punye so na, Pathan sam bole. Punye so na, mara. Rati pa uthiye gusiya hai se. Kiye gusiya so, first day, first show. Boria. Shahrukh Khan fan. Moza. Pasta te aise. Bahu bitor ka hoisile ei sobikhon jo poster jolai dia hoisile. Tar pasoto kintu ami boti tu holote ami rati par bhagor pra goisu bahu manu aise. Sabole. Ahe tu pasta bajate aisu tu puni hoti gori. Eta bajara aise. Pasta bajate. Koi uthi aise? Koi uthi aisu. Eko khoi na. Koi uthi aise? Koi uthi aise? মই গোটেই ৰাতি ট্ৰেভেল কৰি আহিছো ক'ৰ পৰা আহিছে এই ধুবুৰী পৰা ধুবুৰীৰ পৰা আচ্ছা এই মই কৈছো পৰিচক ধুবুৰীৰ পৰা আহিছে দৰ্শক ধুবুৰীৰ পৰা আহি পাইছে আৰু পাঠানৰ যি বিতৰ্ক হৈছিল সেই বিতৰ্কৰ পাছত এতিয়া লানি নিচিকা ভিৰ এনেধৰণে আপুনি ক'ৰ পৰা আহিছে মানগাছৰ মানগাছৰ এতিয়া বজাৰ আহিছে এইতে কি কয় মৰ্ণিঙত আহিছো পাঠান চাব অঁ পাঠান ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাব ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' অঁ কিং কিং হাজো হাজো হাজৰ পৰা ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' হাতিও আৰু এয়া দেখুৱাইছোঁ পৰিৱেশ চেণ্ডেল মলৰ ভিতৰৰ যিটো পৰিৱেশ ইতিমধ্যে আচলতে বহু দৰ্শকৰ ভিৰ হৈছে শ্বাহৰুখ খান জন আব্ৰাহাম দীপিকা পাডুকন অভিনেতা যি ছবি শ্বাহৰুখ পাঠান সেই পাঠানক লৈ বহুখিনি বিতৰ্ক হৈছিল সামাজিক মাধ্যমত বিতৰ্ক হৈছিল মুখ্যমন্ত্ৰী যি ফোন মুখ্যমন্ত্ৰীলৈ ফোন সেই বিতৰ্কৰ সূত্ৰপাত হৈছিল শ্বাহৰুখ খানে নিজেই টুইট প্ৰকাশ কৰিছিল তাৰপাছত বিতৰ্কৰ পাছত বিতৰ্ক আৰু বিতৰ্কই যেন এই ছবিখন হিট কৰিবলৈ এতিয়া ওলাইছে কাৰণ যিমানে আচলতে কণ্ট্ৰভাৰ্চি হৈছিল সিমানেই পাব্লিচিটি পাইছিলে এই চিনেমাখনে বিশেষকৈ কণ্ট্ৰভাৰ্চিৰ কাৰণে এই চিনেমাখন ইমান বেছিয়ে আচলতে পাব্লিচিটি পাইছে যাৰ বাবে হলত এতিয়া এনেধৰণে ৰাতিপুৱাৰ ভাগত এই দৃশ্য কিন্তু পূৰ্বতে এনেকুৱা ধৰণৰ দৃশ্য দেখিবলৈ পোৱা নাছিলোঁ পূৰ্বতে এতিয়া আচলতে এই ধৰণৰ দৃশ্য দেখিবলৈ পাইছোঁ আজি এখন ছবিক লৈ এখন হিন্দী চিনেমাক লৈ এনেধৰণে এতিয়া দৰ্শকৰ এতিয়া পাৰ ভঙা উৎসাহ তেওঁলোকে ৰাতিপুৱা আৰু ঠাণ্ডা কমে পাইছে ইমানখিনি ঠাণ্ডা খিতক নেওচি তেওঁলোকে ৰাতিপুৱাৰ ভাগতে ইয়াত দীঘলীয়া শাৰী প্ৰতিটো চিনেমা হলত প্ৰতিটো চিনেমা হলত এনেধৰণে এতিয়া পাঠান চাবলৈ আহিছে আৰু এয়া শ্বাহৰুখ খানৰ অনুৰাগী তেওঁলোকে আচলতে দেখুৱাই দিছে যিমানে কি বিতৰ্ক নহওক তেওঁলোকৰ প্ৰিয় তেওঁলোকৰ অভিনেতাগৰাকীক তেওঁলোকৰ ৰূপালী পৰ্দাত যি চোৱাৰ তেওঁলোকৰ ইচ্ছা বা হাবিয়াস সেই হাবিয়াস তেওঁলোকে আজি পূৰণ কৰিব আৰু কিছু লোক আছে মই কথা ক'বলৈ চেষ্টা কৰিছোঁ কেনেকুৱা পাঠান চাবলৈ আহিছা ক'ৰ পৰা আহিছা ভালে চাই কেনে কম কেনেকুৱা লাগে আৰু অকণমান বাহিৰা পৰিৱেশটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ দাদা ক'ৰ পৰা আহিছে আহিছোঁ ইয়াৰ পৰাই বহু বিতৰ্ক হৈছিল তাৰ পাছতে কিন্তু এনেধৰণে দেখুৱাইছোঁ আমি এনেধৰণে পূৰ্বতে দেখুৱা নাই অভিলেখ অভিলেখ এটা হয় একচুৱেলি পাঠান চোৱাৰ কাৰণে আমিও আগ্ৰহী আৰু আগৰ পৰাই ভাবি আছোঁ যে পাঠান ৰিলিজ দিয়াৰ লগত পাঠানখন চাম আজি আহিলোঁ চাওঁ কেনেকুৱা হয় ভাল বেয়াটো পিছতহে গম পাম ইয়াৰ পৰা বহু বিতৰ্ক হৈছিল দেখিছে সামাজিক মাধ্যম ছ'চিয়েল মিডিয়া তুলপাৰ লাগি আছিলে পাঠান চাব নালাগে বুলি কৈছিলে হিন্দু বজৰং দলে কৈছিলে পাঠান নাচাব বিভিন্ন দলসমূহে তাৰ পাছত কিন্তু এনেকুৱা ধৰণৰ এটা শাৰী এতিয়া দেখিবলৈ পাইছোঁ কি ক'ব ক'ৰ পৰা আহিছে মই লখৰাৰ পৰা আহিছোঁ হয় ফাৰ্ষ্ট শ্ব' ফাৰ্ষ্ট ডে ধুবুৰীৰ পৰা আহিছোঁ মংগলদৈৰ পৰা আহিছোঁ মুভিৰ লগত বিতৰ্ক কথা নাই আমি মংগলদৈৰ পৰা আহিছোঁ হয়
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।